Hello guys, welcome. Assalamualaikum. Namaskar. More notun at a video loy apnalok bahut swagatam janaisu. Aru kotha mane moi man bhalke mane video bur edit koriba para nai. Aro moi regular vlogger nohoy aro youtuber nohoy mane ketiyaba aro korba foribole gole video banai loi ahibole chesta koru to ette mane moi tu vlog start korisu sorry vlog nohoy ette video start korisu mane moi popalor pura Agra joa journey etu hoy Agra Kent station to sai thakibo mor video to hekholike yate hekholike interesting hoy jabo horise video to apunaloke yate Agra Fort sabole babo aro next itu vlog sorry next itu video hebo itu aro interesting hobo তো প্রথমতে আপোনালোকে এইটো ভিডিও চাই থাকক এতিয়া আমি লাহে লাহে ট্রেনলৈ গৈ আছো আগ্ৰা লৈকে সো আপোনালোকে চাই থাকিব ভিডিওটো
এইখিনিতে মই ক'ব বিচাৰিছিলোঁ, এইটো হয় শিশ মহল। হয় এইটো দেখিবলৈ বহুত বহুত বেছি ধুনীয়া আছিলে। আপোনালোকে যোনে যোনে ইয়াতে ভিজিট কৰিছে সিহঁতেতো জানে, আৰু যোনে কৰা নাই এতিয়ালৈকে তো এবাৰ হ'লেও ভিজিট কৰি চাব। বহুত ধুনীয়া হয় ঠাইখন। আৰু এই যে চাওক, এয়া শিশ মহল। আৰু এইটো হৈছে পাহাৰীত থাকিলোঁ নহয়, ইয়াতে এইটো হয় ফ্ৰণ্টৰ গেটখন। ই বহুতে ডাঙৰ, বহুত বেছি ডাঙৰ ফ্ৰণ্টৰ গেটখন। এইখিনিদি সোমাই আহি ভিতৰত আহিব লাগে, যিখিনি অলপ আগতে দেখিছিলোঁ এয়া। ইয়াতে ফ্ৰণ্ট চাইডটো, বাহিৰা চাইডটো। এইটো এয়া এখেতে এইবোৰ গাইডবোৰ তাতে থাকে নহয়, ইহঁতক কোৱা মতে এইখিনি ফিল্ড আছিলে আগতে। এইবোৰ সেয়া এইবোৰত জন্তুবোৰ ইয়াৰ ইটাবোৰ অলপ খৰতীয়াৰ নিচিনা। তো ইয়াতে জন্তুবোৰ চাইছে যাতে সিহঁতৰ ভৰিবোৰ ফিচলি নাযায়, সেইকাৰণে এইবোৰ ইটাবোৰ এনেকৈ খৰতাকৈ বনাইছে। আৰু এইবোৰ ৱাটাৰ, ড্ৰিংকিং ৱাটাৰ, ফ্ৰেছ ৱাটাৰ ইয়াতে পোৱা যায়। ইয়াতে পঢ়িবলৈ ঠাই এখন বনাইছে, বহুত ধুনীয়া বাগিচা সেইটো হয়। এইটো এটা মছজিদৰ পিলাৰ দেখা গৈ আছে, মছজিদ। আৰু এয়া এইটো মেইন গেট, এয়া ওপৰত ডিজাইন বনাইছে। ইয়াতে এটা লাইট লগোৱা আছে,
আৰু এইটো বাগিচা, এইটো গ্ৰীণ আৰু ৰেড, এইটো হয় ফুল হয়, বহুত ধুনীয়াকৈ ডেকৰেট কৰিছে ইহঁতে, মেনেজমেণ্ট বহুত ধুনীয়াকৈ ৰাখিছে, ইমান পুৰণিও তথাপিতো ইমান ধুনীয়াকৈ সজা, ইমান ধুনীয়া চকচকীয়াকৈ ৰাখিছে, দেখিলে এনেকুৱা লাগে যেন কালিয়ে বনাইছে, বহুত ধুনীয়া হয়। ইয়াতে শ্বাহজাহান আৰু মমতাজে সিহঁতৰ লাইফ স্পেণ্ড কৰিছে, টাইম স্পেণ্ড কৰিছে, যিখিনি সময় থাকিছিলে এইখিনি সময় ইয়াতে স্পেণ্ড কৰিছে। আৰু ইণ্টাৰেষ্টিং কথা, ইয়াৰ পৰা তাজমহলৰ ভিউটো একদমেই স্পষ্ট দেখিব পাৰি, ওপৰৰ পৰা বহুত ধুনীয়া দেখা যায়, বহুত ধুনীয়া। ইয়াতে বোলে শ্বাহজাহান আৰু মমতাজ থাকি, ইয়াতে থাকি এইফালে চাই থাকিছোঁ। তো আজিৰ ভিডিঅ'টো মই এইখিনিতে সমাপ্ত কৰিছোঁ। আশা কৰোঁ আপোনালোকক ভাল লাগিছে, আৰু নাই লগা যদিও তথাপিতো এটা লাইক আৰু শ্বেয়াৰ আৰু মোৰ চেনেলটো ছাবস্ক্রাইব কৰি দিব। আৰু নেক্সট যদি ব্লগ বা ভিডিঅ' বনাওঁ অথবা আৰু ভালকৈ বনাবলৈ চেষ্টা কৰিম, আপোনালোকে আশীৰ্বাদ কৰিব। আৰু আজিৰ ভিডিঅ'টো এইখিনিতে সমাপ্ত কৰিছোঁ। বাই বাই গাইজ, টেক কেয়াৰ।